যেনেকে মোৰো ওয়াইফ আছে, ঘৰটো আমাৰ গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া লাগে, মোৰো লাগে, আপোনালোকৰো লাগে। ল'ৰা ছোৱালীয়ে পঢ়াৰ সময়ত কাজিয়া নকৰিব, আৰু কাজিয়া কৰিলে ঘৰৰ বাহিৰত গৈ কাজিয়া কৰিব যাতে ল'ৰা ছোৱালীয়ে পঢ়ি থাকিব পাৰে, হয়নে নহয়? আমাৰো কাজিয়া লাগে, মোৰো লাগে, আপোনালোকৰ লাগে, চবৰ লাগিবই। কিন্তু ল'ৰা ছোৱালী পঢ়ি পঢ়াৰ থকা টাইমত মা বাবাই কাজিয়া কৰিলে এটা মনটো পঢ়াৰ পৰা নোহোৱা হৈ যায়। সেইকাৰণে যোনে কাজিয়াটো আৰম্ভ নকৰক, তাৰ মুখত হাত দি ক'ব ৰক্তাই শুই যাওক, তাৰপিছত কাজিয়া কৰিম, এতিয়া নহ'ব, হ'ব নহয়? আৰু ময়ো আগতে যেতিয়া মোৰ ল'ৰা ছোৱালী থাকে, মোৰ যেতিয়া কাজিয়া লাগে, মই মোৰ ৱাইফক কওঁ যে 2 ঘণ্টা ৰকচোন ভাই, ইহঁতি শুই যাওক, তাৰপিছত কাজিয়া কৰিম, হয়নে? তেতিয়া ল'ৰা ছোৱালীৰ পঢ়া শুনাত মন থাকে আৰু সিহঁতেও ভাল কৰি পঢ়িব যায়, কিমান ভাল লাগিব ভাবকচোন। সোনাবিল বাগিচাত যদি ডাক্তৰ ওলায়, ইঞ্জিনিয়াৰ ওলায়, টেটৰ শিক্ষক ওলায়, নাৰ্ছ ওলায়, আমাৰ মনবিলাক কিমান ভাল লাগিব। আপোনালোক সকলোৱে চেষ্টা কৰিব পুনৰ এবাৰ, আজি যে সোনাবিল বাগিচাত স্কুল হ'ল, স্কুলটোতো মই কৈছোঁ ঠিক আছে 100খন স্কুল হ'ব, কিন্তু ক'ত হ'ব এইটোতো কোনেও নাজানে। এইটো কোনে কৰিছে? কৃষ্ণকমল তাঁতী আৰু পল্লৱ লোচন দাস, তেওঁলোকৰ কাৰণে ইয়াতে আজি এই স্কুল হ'ব পাইছে। গতিকে তেওঁলোকক আপোনালোকে সদায় আশীৰ্বাদ কৰিব যাতে আমি এনেকৈ আপোনালোকৰ কাৰণে সদায় কাম কৰি যাব পাৰোঁ। যেনেকে মোৰো ৱাইফ আছে, ঘৰতো আমাৰ গিৰিয়েক ঘৈণীয়েকৰ কাজিয়া লাগে, মোৰো লাগে, আপোনালোকৰো লাগে। ল'ৰা ছোৱালীয়ে পঢ়াৰ সময়ত কাজিয়া নকৰিব, আৰু কাজিয়া কৰিলে ঘৰৰ বাহিৰত গৈ কাজিয়া কৰিব যাতে ল'ৰা ছোৱালীয়ে পঢ়ি থাকিব পাৰে, হয়নে নহয়? আমাৰো কাজিয়া লাগে, মোৰো লাগে, আপোনালোকৰ লাগে, চবৰ লাগিবই। কিন্তু ল'ৰা ছোৱালী পঢ়ি পঢ়াৰ থকা টাইমত মা বাবাই কাজিয়া কৰিলে এটা মনটো পঢ়াৰ পৰা নোহোৱা হৈ যায়। সেইকাৰণে যোনে কাজিয়াটো আৰম্ভ নকৰক, তাৰ মুখত হাত দি ক'ব ৰক্তাই শুই যাওক, তাৰপিছত কাজিয়া কৰিম, এতিয়া নহ'ব, হ'ব নহয়? আৰু ময়ো আগতে যেতিয়া মোৰ ল'ৰা ছোৱালী থাকে, মোৰ যেতিয়া কাজিয়া লাগে, মই মোৰ ৱাইফক কওঁ যে 2 ঘণ্টা ৰকচোন ভাই, ইহঁতি শুই যাওক, তাৰপিছত কাজিয়া কৰিম, হয়নে? তেতিয়া ল'ৰা ছোৱালীৰ পঢ়া শুনাত মন থাকে আৰু সিহঁতেও ভাল কৰি পঢ়িব যায়, কিমান ভাল লাগিব ভাবকচোন। সোনাবিল বাগিচাত যদি ডাক্তৰ ওলায়, ইঞ্জিনিয়াৰ ওলায়, টেটৰ শিক্ষক ওলায়, নাৰ্ছ ওলায়, আমাৰ মনবিলাক কিমান ভাল লাগিব। আপোনালোক সকলোৱে চেষ্টা কৰিব পুনৰ এবাৰ, আজি যে সোনাবিল বাগিচাত স্কুল হ'ল, স্কুলটোতো মই কৈছোঁ ঠিক আছে 100খন স্কুল হ'ব, কিন্তু ক'ত হ'ব এইটোতো কোনেও নাজানে। এইটো কোনে কৰিছে? কৃষ্ণকমল তাঁতী আৰু পল্লৱ লোচন দাস, তেওঁলোকৰ কাৰণে ইয়াতে আজি এই স্কুল হ'ব পাইছে। গতিকে তেওঁলোকক আপোনালোকে সদায় আশীৰ্বাদ কৰিব যাতে আমি এনেকৈ আপোনালোকৰ কাৰণে সদায় কাম কৰি যাব পাৰোঁ। বহুত বহুত ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম।